মেঘালয়লৈ গৈ হঠাৎ মেঘালয়তে অসুস্থ হৈ পৰিছে বন্দনা কলিতা। চাঞ্চল্যকৰ হত্যাকাণ্ড সংঘটিত কৰা বন্দনা কলিতা মেঘালয়ত অসুস্থ হৈ পৰিছে। ভয়ংকৰ সেই নাৰকীয় ঘটনা সংঘটিত কৰাৰ পাছত দুটা মৃতদেহৰ অৱশিষ্ট যি অংশ, সেই অংশ বিচাৰি আৰক্ষীয়ে অভিযান চলাইছে মেঘালয়ত। আৰু এই অভিযান কালত আৰক্ষীয়ে লৈ গৈছে বন্দনা কলিতা আৰু তেওঁৰ দুই সহযোগী ধন্তি ডেকা আৰু অৰূপ ডেকাক। পূৰ্বে বন্দনা কলিতাৰ যিগৰাকী শাহু শংকৰী দে, তেওঁৰ শৰীৰৰ কিছু অংশ উদ্ধাৰ কৰিছিল আৰক্ষীয়ে। সেই যি অভিযান চলিছিল, আৰক্ষীৰ অভিযান চলিছিল, ভগ্নাৱশেষ উদ্ধাৰ কৰিছিল, শৰীৰৰ অংশ উদ্ধাৰ কৰিছিল, সেই দৃশ্য আমাৰ হাতত আছে। সেই দৃশ্য দেখুৱাম কেনেদৰে আৰক্ষীয়ে তিনিজন হত্যাকাৰীক লৈ গৈছিল, লৈ গৈ অভিযান চলাইছিল। এটা ডাঙৰ খবৰ দিবলৈ ওলাইছোঁ এই মুহূৰ্তত। মেঘালয়ত হঠাৎ অসুস্থ হৈছে বন্দনা কলিতা। আজিৰ দিনটোত হত্যাকাণ্ড সংঘটিত কৰা তিনি হত্যাকাৰী বন্দনা কলিতা, অৰূপ দে আৰু ধন্তি ডেকাক, অৰূপ ডেকা আৰু ধন্তি ডেকাক লৈ গৈছে আৰক্ষীয়ে মেঘালয়ৰ ভিন্ন স্থানত অভিযান চলাইছে। যি স্থানত মৃতদেহৰ অৱশিষ্ট অংশ পেলাই দিছিল এওঁলোক তিনিওজনে। পূৰ্বে আৰক্ষীয়ে অভিযান চলাই বন্দনা কলিতাৰ শাহু শংকৰী দেৰ শৰীৰৰ অংশ উদ্ধাৰ কৰিছে। সেই দৃশ্য আমাৰ ওচৰত আছে। যেতিয়া আৰক্ষীৰ এটা দলে অভিযান চলায় বন্দনা কলিতাৰ শাহুৰ মৃতদেহৰ অংশ উদ্ধাৰ কৰিছিল আৰু সেই দৃশ্যত বন্দনা কলিতাই নিজেই চিনাক্ত কৰিছিল শৰীৰৰ কোনটো অংশ হাত আছিল, কোনটো অংশ ভৰি আছিল। এয়া সেই দৃশ্য যিটো দৃশ্যত আমি দেখুৱাইছিলোঁ। তিনিজন লোকক ঘেৰাও কৰি আছিল আৰক্ষীৰ এটা দলে আৰু এওঁলোকে যি চাই আছে, যি বিচাৰি আছে, সেয়া বন্দনা কলিতাৰ বন্দনা কলিতাৰ শাহুৰ মৃতদেহৰ অংশ। বন্দনা কলিতাৰ স্বামী অমৰজ্যোতি দেৰ শৰীৰৰ অৱশিষ্ট অংশ এতিয়ালৈ বিচাৰি পোৱা নাই আৰক্ষীয়ে। সেয়া বিচাৰি অভিযান চলি আছে আৰু সেই অভিযানৰ বাবেই আজি পুনৰ তিনিওকে, বন্দনা কলিতা, অৰূপ ডেকা আৰু ধন্তি ডেকাক লৈ আৰক্ষী ৰাওনা হৈছিল, পুৱাৰ ভাগতে ৰাওনা হৈছিল মেঘালয়লৈ, অভিযান চলাইছিল ক'ত স্বামী অমৰজ্যোতি দেৰ শৰীৰৰ অংশ পেলাই দিছে বন্দনা কলিতাই। সেই মৃতদেহ উদ্ধাৰ কৰিবলৈ আৰক্ষী গৈছিল আৰু মেঘালয়তে হঠাৎ অসুস্থ হৈ পৰিছে বন্দনা কলিতা। যিহেতু আমি পূৰ্বেও উল্লেখ কৰিছোঁ যে পাণবজাৰ থানাত থকা অৱস্থাত বন্দনা কলিতাই একো খোৱা নাই, কাৰণ আৰক্ষীয়ে নিৰামিষ খাদ্য যোগান ধৰিছে বন্দনাক। সেয়ে বন্দনাই একো খোৱা নাই। কালিৰ দিনটো বন্দনাই কেৱল শুয়ে কটালে বুলি আৰক্ষীয়ে জানিবলৈ দিছে। সেয়ে হয়তো অসুস্থ হৈ পৰিছে বন্দনা কলিতা, কাৰণ গুৱাহাটীৰ পৰা ডাউকীলৈকে তেওঁলোক ৰাওনা হৈছে। হয়তো এনেকুৱাও হ'ব পাৰে যে আৰক্ষীৰ জিম্মাত থকাৰ বাবে এই ভয়ংকৰ পৰিস্থিতিৰে মোকাবিলা কৰিবলৈ হয়তো আন এখন নাটক ৰচিছে বন্দনা কলিতাই, কাৰণ নাটক ৰচাত পাকৈত এইগৰাকী বন্দনা কলিতা। শেহতীয়া এটা আপডেট দিছোঁ, নতুন খবৰ, হঠাৎ অসুস্থ হৈ পৰিছে বন্দনা কলিতা আৰু এতিয়া পুনৰ বন্দনাক গুৱাহাটীলৈ লৈ অনা হৈছে। হয়তো শাৰীৰিক অসুস্থতা হ'ব পাৰে, কাৰণ এটা অস্বাভাৱিক পৰিস্থিতিত আছে বন্দনা কলিতা। এটা ডাঙৰ ঘটনা সংঘটিত হৈছে। কালিৰ দিনটোত বন্দনা কলিতাই একো খোৱা নাই, কেৱল শুয়ে দিনটো পাৰ কৰিছে বুলি খবৰ আহিছে। আজিৰ দিনটোতো বন্দনা কলিতাই একো খোৱা নাই, আৰক্ষীক অনুৰোধ কৰিছে যে তেওঁক পাৰিলে অকণমান চিকেন নাইবা মাছৰ যোগান ধৰিব লাগে। কিন্তু তাৰ পাছতেই আৰক্ষীৰ যি এই অভিযান, মেঘালয়ত যি অভিযান, সেই অভিযানৰ বাবে তেওঁক লৈ যোৱা হ'ল আৰু এই অভিযানকালতে হঠাৎ অসুস্থ হৈ পৰিছে বন্দনা কলিতা। এয়া সঁচা নে বন্দনা কলিতাৰ আন কিবা পৰিকল্পনা, সেয়া এতিয়াই ক'ব পৰা নাযায়। কিন্তু আহিছে এইটো খবৰ যে হঠাৎ অসুস্থ হৈ পৰিছে বন্দনা কলিতা, মেঘালয়ৰ পৰা তেওঁক পুনৰ গুৱাহাটীলৈ লৈ অনা হৈছে। খুব সম্ভৱ তেওঁক GMCHত ভৰ্তি কৰোৱা হ'ব, স্বাস্থ্য পৰীক্ষা কৰোৱা হ'ব, তাৰ সম্ভাৱনা আছে যদিও নিশ্চিত নহয়। এতিয়ালৈ এইটো খবৰ আহিছে যে বন্দনা কলিতাক মেঘালয়ৰ পৰা গুৱাহাটী অভিমুখে পুনৰ লৈ অনা হৈছে, কাৰণ তেওঁ হঠাৎ অসুস্থ হৈ পৰিছে।